পুনৰ পৰা আপোনালোকক জনাইছো যে 2020 বৰ্ষৰ এপিএছচি চূড়ান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হৈছে আৰু উচ্চ ন্যায়ালয়ৰ ৰায়ৰ পিছতে ফলাফল ঘোষণা কৰা হৈছে এচিএছৰ প্ৰথম স্থানত আছে বাক্সাৰ নিকাশীৰ বিজিত পাঠক দ্বিতীয় স্থান লাভ কৰিছে জুৰি কলিতা তৃতীয় স্থান দখল কৰিছে জেবিন গুলনাৰে ফলাফল লাভৰ পিছতে এচিএছত 14 নম্বৰ স্থানপ্ৰাপ্ত মানক বৰদলৰ প্ৰতিক্ৰিয়া আহি পৰিছে নিউজ লাইভলৈ আমি আপোনালোকলৈ আগবঢ়াইছো ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ সকলোকে আজি হয়তো মোৰ দিনৰ জীৱনৰ মানে সবতকৈ ডাঙৰ দিন বুলি ক'বলৈ গ'লে ভুল নহ'ব এই মুহূৰ্তটো একদম সদায় মোৰ মনত থাকি যাব পাঁচ বছৰৰ এটা যাত্ৰা দুবাৰকৈ পৰীক্ষা দিলোঁ প্ৰথমবাৰ ক্লিয়াৰ হোৱা নাছিলে দুই নম্বৰবাৰত ইমান ভাল এটা সফলতা পাই পেলাই মই খুবেই সুখী ইয়াত মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিম পোনপ্ৰথমে মোৰ মাক ঈশ্বৰক মোৰ পৰিয়ালবৰ্গ সকলোকে মোৰ বন্ধুবৰ্গ মোৰ ৱেল উইচাৰ্ছ বহুত আছে সেই ৱেল উইচাৰ্ছখিনিৰ মানে ভাল চিন্তাধাৰা মোৰ ভালটো বিচৰাৰ কাৰণেও মই ভাবোঁ তাকো এটা পৰ্চন মই তাতো এটা কণ্ট্ৰিবিউশ্যন মই সেইটো বুলিও ভাবোঁ আৰু নিজৰ ফালৰ পৰাও চেষ্টা কৰিছিলোঁ কেতিয়াও মানে পেচেঞ্চ ৰাখি পেলাই আগবাঢ়ি যাবলৈ চেষ্টা কৰিছিলোঁ তো ফাইনেলি আজি এই ৰিজাল্টটো পাই পেলাই মই বিৰাটেই সুখী আৰু আগতে কোৱাৰ নিচিনাকৈ মোৰ জীৱনৰ সবতকৈ ডাঙৰ দিন এইটো মই 2016 চনত বিটেক কমপ্লিট কৰিছিলোঁ মেকানিকেল ইঞ্জিনিয়াৰিঙত তাৰপিছতে মই অলপ ইফাল সিফাল কৰিছিলোঁ আৰু কি প্ৰিপেৰেশ্যন কৰিম কি নকৰিম তাৰপিছত মই চিভিল ছাৰ্ভিচেছ যাম বুলি ভাবিলোঁ ষ্টেটতে প্ৰথমবাৰ পৰীক্ষা দিলোঁ প্ৰথমবাৰ মোৰ প্ৰাৰম্ভিক পৰীক্ষাটো ক্লিয়াৰ হোৱা নাছিলে প্ৰিলিমছটো ক্লিয়াৰ হোৱা নাছিলে তাৰপিছতে আকৌ ধৈৰ্য ধৰি ৰাখি পেলাই আকৌ মাজতে চিলেবাছো চেঞ্জ হ'ল ক'ভিডো আহিল তথাপিও ধৈৰ্য ধৰিলোঁ দৈনিকভাৱে নিজৰ পঢ়া শুনাখিনি কৰি থাকিবলৈ চেষ্টা কৰিলোঁ আৰু ফাইনেলি আজি আহি পেলাই ঈশ্বৰৰ কৃপাত আৰু আপোনালোকৰ সবৰে আশীৰ্বাদত এই পজিশ্যনটো পাবলৈ সক্ষম হৈছোঁ একচুৱেলি দাদাৰ পৰাই মই ইনস্পিৰেশ্যন পাইছোঁ এই চিভিল ছাৰ্ভিচেছত আহিবলৈ মই যেতিয়া প্ৰথমতে ইঞ্জিনিয়াৰিং পাছ কৰি আহিছোঁ সি প্ৰিপেৰেশ্যন কৰি আছে তো তেতিয়া তাৰ সেই কিতাপ পত্ৰবিলাক দেখি বা তাৰ লগত মই অলপ কনচাল্ট কৰিলোঁ কি কৰোঁ কি নকৰোঁ দুদুৰমুদুৰত আছিলোঁ মই কোনটো লাইনত যাওঁ তেতিয়া সি ক'লে যদি তোৰ এইটো মন আছে তো এইটোৱে বস্তু কৰ তেতিয়া মই অলপ পঢ়ি শুনি ইণ্টাৰেষ্ট পাই পেলাই তাৰ পৰাই মটিভেশ্যন পাই পেলাই মই এইটো লাইনত আগবাঢ়িলোঁ আৰু যিকোনো ক্ষেত্ৰত যদি অলপ মোৰ ডাউট আহে তাৰ পৰাই মই কনচাল্ট কৰি পেলাই সদায় হেৰি কৰোঁ তাৰ নাম দিৱস বৰদলৈ এতিয়া সি পষ্টেড আপোনাৰ বকুত মই সেইটোৱে ক'ম যে প্ৰচেছটো বিৰাটেই ট্ৰান্সপাৰেণ্ট লাষ্ট কেইবনমান টাৰ্মৰ পৰা বিৰাটেই ক্লিন বিৰাটেই ট্ৰান্সপাৰেণ্ট সেইটোৱে আপোনালোকে দেখিও গম পাইছে যে মই মিডিয়কাৰ ফেমিলি মিডিল ক্লাছ ফেমিলিৰ পৰা বিলং কৰোঁ চ' মিডিল ক্লাছ ফেমিলিৰ পৰা দুজন যদি ল'ৰাই নিজৰ চেষ্টাৰ বলত বা মেধাৰ বলত যদি এই কৃতিত্বটো লাভ কৰিবলৈ সক্ষম হৈছে তো আপোনালোকে তাতেই অনুমান কৰিব পাৰে যে প্ৰচেছটো কিমান ক্লিন আৰু কিমান ট্ৰান্সপাৰেণ্ট হৈ চলে আজিকালি চ' তাতে মই কমিশ্যনকে হওক বা গভৰ্মেণ্টকে হওক মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিম যে এপিএছচি নিচিনা সংস্থা এটা ইমান ক্লিন কৰিছে ইমান ট্ৰান্সপাৰেণ্ট প্ৰচেছত পৰীক্ষাটো পাতি নি পেলাই আমাক সুযোগটো দিছে যে আমি চেষ্টা কৰি কষ্ট কৰি পেলাই নিজৰ ধৰক এই সফলতাটো অৰ্জন কৰিবলৈ যদি যোন কোনোবাই ভাবিছে এতিয়া এক্সপেৰিয়েঞ্চ আছে যে এপিএছচিৰ কাৰণে মই প্ৰিপেৰেশ্যন কৰিম চিভিল ছাৰ্ভেণ্ট হ'ম তেতিয়া মই তেওঁলোকক এটা পৰামৰ্শই দিম বা এটা কথাই ক'ম ইয়াত যে আজিকালি প্ৰচেছটো ট'টেলি ক্লিন ট'টেলি ট্ৰান্সপাৰেণ্ট ইয়াত কোনো ধৰণৰ ধনৰ লেনদেন দাবী একোৱেই নাই তেওঁলোকে যদি চেষ্টা কৰে কষ্ট কৰে 100% তেওঁলোকে সফল হ'বলৈ সক্ষম হ'ব